হেল্ল' গাইজ, মই আজি আহিলোঁ শিৱসাগৰ জিলাত পাখৰ বেঙেনা গছজোপা চাবলৈ। প্ৰায় 600 বছৰ পুৰণি এজোপা বেঙেনা গছ তাত আছে, তাকে চাবলৈ আহিলোঁ। আপোনালোকক মই দেখুৱাই যাম, এতিয়া চাই যাব। এয়া চব মোৰ পিছফালৰ দৃশ্যবিলাক চব, ইমান ধুনীয়া দৃশ্য, চাৰিওফালে ইমান ধুনীয়া গছ গছনি আছে আৰু পৰিৱেশটো বহুত ধুনীয়া পৰিৱেশ। আৰু মই পিছফালৰ ভিডিঅ'টো দেখাইছোঁ আপোনালোকক, প্ৰায় 600 বছৰীয়া পুৰণি এইজোপা বেঙেনা গছ, বৰ বিস্ময়ক। কাষৰ বেঙেনা বুলি কয়, বিস্ময়ক বৃক্ষ কাষৰ বেঙেনা বুলি। তাকে চাব আহিলোঁ, আজি আপোনালোকক দেখাইছোঁ। অলপ এতিয়া গছগছলৈ গৈ থাকোঁ। এইজোপা বাখৰ বেঙেনা গছ প্ৰায় 600 বছৰ পুৰণি, দেখাই দিছোঁ আপোনালোকক চাব। কিবা গছ দিব চব, ইমান ডাঙৰ গছ, বহুত দূৰ দূৰণিৰ পৰা আহে এই গছজোপা চাবলৈ। এই গছজোপা আছে শিৱসাগৰ জিলাৰ বকতা মৌজা বাখৰ বেঙেনা অঞ্চলত। এই গছজোপা অনুসৰি জেগাডোখৰ নাম বাখৰ বেঙেনা দিয়া হৈছে। এইজোপা চব গছজোপা আপোনালোকক দেখাই আছোঁ মই, ইমান ডাঙৰ বাখৰ বেঙেনা এইজোপা। নামটো হৈছে বাখৰ বেঙেনা, বেঙেনা লাগে আপোনালোক দেখাইছোঁ। এইবিলাক আজিকালি বনাইছে ঘৰবিলাক ছাইডত, এইটো ঢেকিয়ালৈ বনাইছে। বহুতো বিদেশী পৰ্যটকো আহিছে ইয়াত চাবৰ বাবে। এইবিলাক চাওক, চাৰিওফালে এপাক দেখাই দিছোঁ আপোনালোকক। চাই যাওক, মই যা ভিতৰলৈ সোমাই গৈছোঁ। এইবিলাক চাওক, ফুল ফুলিছে বেঙেনা গছজোপা, ফুল ফুলিছে, যে ফুল ফুলা সময় হৈছে, এইবিলাক ফুল ফুলিছে আৰু। বেঙেনাবোৰ বেছি ডাঙৰ নহয়, আপোনালোকক ডাঙৰ হ'লে আকৌ এটা হয়তো দেখাব পাৰিলোঁ, ভাবি আহোঁ। গছজোপা গুৰিটো চাওক, বহুত ডাঙৰ এইজোপা গছ। এইজোপা নাম হৈছে বিস্ময়ক বৃক্ষ বাখৰ বেঙেনা। এইজোপা চাওক, 180 বছৰ, 2014 চনতে হৈছে। ইয়াৰ বৈজ্ঞানিক নামটো হৈছে ৰেণ্ডিয়া ইউলিজিনছা। 580 বছৰ, 2014 চনতে 580 বছৰ হৈছিলে, এতিয়া বৰ্তমান কেইবছৰ হৈছে, প্ৰায় 600 বছৰ। আহিব আপোনালোকে এপাক চাবলৈ, এনেকুৱা এজোপা আপুৰুগীয়া বেঙেনা গছ আপোনালোকে হয়তো ক'তোৱে দেখা নাই। আহিব শিৱসাগৰ জিলাৰ বকতা মৌজা অঞ্চলত, এই বাখৰ বেঙেনা অঞ্চললৈ, নিশ্চয় ভাল পাব। আহি চাই সকলো আপোনালোকে চাই যাব পাৰিব। ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব, আৰু লগতে মোৰ পেজটো ফলো কৰিবলৈ নাপাহৰিব। এবাৰ হ'লেও আপোনালোকে মোৰ পেজটো চাব। ধন্যবাদ।